আপোনালকে জানেনে কেবল গুজরাটতে নহয় কলকাতার পৰা বলিভিয়ালৈ মেক্সিকোৰ পৰা পাকিস্তানলৈ বিগত 20 বছৰত সংঘটিত কেইবাটাও দলং দুৰ্ঘটনা যোৱা দুটা দশকত দেশ বিদেশত বহু দুৰ্যোগৰ ফলত দলং ভাঙি পৰাৰ ফলত প্ৰাণ হেৰুৱাইছে বহু লোকে যোৱা 30 অক্টোবৰত গুজৰাটৰ 143 বছৰ পুৰণি মৰবীৰ মাছু নদীৰ এই উলমা দলংখন ভাগি পৰে অলপ পিছলৈ ঘূৰি চালে যোৱা 20 বছৰত এনে কেইবাটাও দলং ভাগি পৰা ঘটনা সংঘটিত হৈছে অতীতৰ পৃষ্ঠা মেলি এনে কৰুণ ঘটনা বিচাৰি উলিয়াবলৈ চেষ্টা কৰোঁ আহকচোন চন 2003 স্থান বলিভিয়া 2003 চনৰ ডিচেম্বৰ মাহত বলিভিয়াত হোৱা প্ৰচণ্ড বানপানীৰ ফলত এখন দলং ভাঙি যায় প্ৰশাসনে দলঙত যাতায়াতত নিষেধাজ্ঞা ঘোষণা কৰিছিল যদিও বহুলোকে উলংঘা কৰিছিল সেই নিষেধাজ্ঞা চন 2006 স্থান বিহাৰ 2006 চনৰ ডিচেম্বৰ মাহত বিহাৰত 150 বছৰীয়া এখন দলং ভাঙি পৰে সেই দুৰ্ঘটনাত 34 জন লোকৰ মৃত্যু হৈছিল চন 2016 স্থান কলকাতা 2016 চনৰ 31 মাৰ্চত কলকাতাৰ গিৰিশ পাৰ্কত বিবেকানন্দ ৰোড উৰণীয়া সেতুখন ভাঙি পৰে নিহত হৈছিল প্ৰায় 25 গৰাকী লোক চন 2018 স্থান ইটালী 2018 চনত ইটালীৰ মুৰান্দি দলং ভাঙি যায় ইটালীৰ জেনোৱাত দলংখন খহি পৰাত 43 জন লোকৰ মৃত্যু হয় ফ্ৰান্স আৰু ইটালী সংযোগী পথৰ এখন গুৰুত্বপূৰ্ণ দলং হৈছে মুৰান্দি দলং ইয়াৰ ওপৰেৰে পাৰ হৈ যায় কেইবাখনো মালবাহী আৰু যাত্ৰীবাহী বাহন 2018 চনত দুদিনীয়া ধাৰাষাৰ বৰষুণত ভাঙিছিল দলংখন চন 2021 স্থান মেক্সিকো 2021 চনৰ মে' মাহত মেক্সিকো চহৰৰ মেট্ৰ' ষ্টেচনত এখন ৰেলে খুন্দা মাৰে ফলত ষ্টেচনটোৰ ওপৰত থকা ৰেলৱেৰ অভাৰব্ৰিজৰ এটা অংশ ভাঙি 26 জন লোকৰ মৃত্যু হয় আহত হয় 12 জনতকৈ অধিক লোক চন 2022 স্থান পাকিস্তান 2022 চনৰ 7 মে'ত পাকিস্তানৰ দা হাছানাবাদ নামৰ ঐতিহাসিক দলং পানীৰ সোঁতৰ পৰিমাণ বৃদ্ধি পোৱাৰ কাৰণে ভাঙি পৰে অত্যন্ত গৰমৰ প্ৰকোপত এটা হিমবাহ হ্ৰদত অধিক পানী বিগলিত হৈ এই পানীৰ সোঁতৰ সৃষ্টি কৰে আৰু তাৰ পাছতেই চন 2022 স্থান গুজৰাট 143 বছৰ পুৰণি মৰবীৰ মাছু নদীৰ এই উলমা দলংখন ভাঙি পৰে 30 অক্টোবৰত সংঘটিত এই ঘটনাৰ সময়ত দলংখনত আছিল প্ৰায় 500 লোক এই প্ৰতিবেদন যুগুতোৱালৈকে নিহতৰ সংখ্যা 190 জনৰো অধিক মৃতকৰ ভিতৰত মহিলাৰ লগতে 30তকৈও অধিক শিশু আছিল দলঙৰ কেবল নেট ধৰি থকা 200 জন লোক ৰক্ষা পৰে মৃত্যুৰ পৰা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ অনুসৰি দলংখন পিকনিক স্পট হিচাপে বিখ্যাত ছমাহৰ পাছত দলংখন মুকলি হোৱাৰ বাবে ৰাইজৰ মাজত ইয়াকে লৈ আকৰ্ষণীয় হৈ পৰিছিল ইয়াৰ বাবেই বহু সংখ্যক মানুহ একেলগে ফুৰিবলৈ আহিছিল মানুহক বাধা দিয়া নহ'ল 14 টকাৰ টিকট এটা কিনি প্ৰায় 500 মানুহ একেলগে দলংখনত উপস্থিত হৈছিল মেৰামতিৰ অন্তত 26 অক্টোবৰত পুনৰ মুকলি কৰা হৈছিল দলংখন মাত্ৰ 5 দিনতে দুৰ্যোগ ঘটিল যাৰ পাছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ এনেদৰে যদি অতীত পৃষ্ঠা মেলি চাবলৈ হয় তেন্তে বিগত 20 বছৰত সংঘটিত হৈছে কেইবাটাও দলং দুৰ্ঘটনা